Hello viewers, welcome back to my channel Ludraj. Aji moi apunalukoloi eta simple breakfast recipe anisu. Tar karone apunar ingredients lagibo duta koni, agote ala komolai thua sau sau, eta medium size or piyaz horu hoy kati lobo, eta gajor ruki lobo, aru alop dhoniya pat lobo, aru eta kesa jolokia lobo. Jolokia tu optional hoy, jola nokhwa khiniye nolole hobo, aru lagibo অলপ নিমখ আৰু অইল এতিয়া চাও মই এটা বাউল লৈছো বাউলত প্ৰথমতে মই কণী দুটা কেটি লম অলপ salt লৈ লৈছো এতিয়া মই এখিনি ভালকৈ ফেটি লম ইয়াতে মই সাউ আগতে রেডি কৰি থোৱা সাউ সাউ খিনি মই দি দম আকৌ মই এনে ধৰে মিলাই লম এতিয়া আগতে কাটি থোৱা গাজৰ খিনি মই দি লম ইয়াতে উতিবা গাজৰ খিনি দি দিব তাৰ পিছতে পিয়াজ খিনি দি দিছো জলকীয়া দিছো আৰু ধনিয়া পাত অলপ কাটি লৈছো হৰহতে দি দিব ইয়াতে অলপমান চাট মছলা দি দিছো অলপমান জালুকৰ গুড়াও দি লব যিখিনি জলা খাই এতিয়া ভালকৈ মিলাই লৈছো এখিনি এতিয়া মই নন স্টিকৰ তাৱা এখন গেছত পাতি দিছো অলপ গৰম হৈ লোৱাৰ পিছতে মই তাতে অলপমান এক্সট্ৰা ভাৰ্জিন অলিভ অইল দি দিছো বেছি নহলে দিলে হ'ব অলপ গৰম মই এই সাউসাউ কণী ৰেচিপি এই মই দি দিছো ইয়াতে এনেকে বহল কৰি মিলি দিব ৰাউণ্ড শেপত আনিবলৈ চেষ্টা কৰিব এইটো যথেষ্ট টেষ্টি হয় আৰু সৰু ল'ৰা ছোৱালীবিলাকে খুবেই ভাল পায় মই প্ৰায় ৰেচিপিটো ৰেডি কৰি থাকোঁ ব্ৰেকফাষ্টৰ কাৰণে এতিয়া অলপ সময় আপোনালোকে ঢাকোন লগাই দিব প্ৰায় দুই মিনিটৰ কাৰণে ঢাকোনখন লগাই দিব এতিয়া মই দুই মিনিট হৈ গ'ল ঢাকনাখন মই এনেকৈ উঠাই লৈছোঁ উঠাই পেলাই মই এতিয়া এখন লুটিয়াই দিম লুটিওৱাৰ পিছত আকৌ দুই মিনিটমান কৰি এনেকৈ দি দিব কাৰণ বস্তুটো অকণমান সিজিব লাগিব এতিয়া মোৰ হৈ গৈছে সুন্দৰকৈ হৈ গৈছে এতিয়া এতিয়া মই গেছ ষ্টভটো বন্ধ কৰি দিছোঁ এয়া মোৰ চাও চাও কাটলেট ৰেচিপি ৰেডি হৈ গ'ল মই ইয়াৰ ওপৰত গার্নিশিংৰ কাৰণে অলপমান সস আৰু ধনিয়া পাত দি দিছো আপোনালোকে যথেষ্ট ভাল পাব ৰেচিপিটো খাই পেলে নিশ্চয় ট্ৰাই কৰিব আৰু ভাল পালে লাইক কমেন্ট শ্বেয়াৰ কৰিব থ্যাংক ইউ